এই দোস্ত' মই ক'ত বহি আছোঁ চাওক মানে প্ৰথমৰ পৰা আৰম্ভ কৰোঁ আজি হৈছে লাচিত দিৱস জানে লাচিতৰ চাৰিশ সংখ্যক জন্মদিন সেইজন মহাপুৰুষ মহাবীৰ কি বুলি ক'ম যিজনে সত্ৰবাৰ মোগল আক্ৰমণৰ পৰা আমাৰ অসমখনক ৰক্ষা কৰিছিল আৰু এয়া হৈছে চাৰ্কিট হাউচ মানে মৰিগাঁও ডিষ্ট্ৰিকৰ চাৰ্কিট হাউচ যদিও মই চৰকাৰী মানুহ নহয় তথাপিও চাৰ্কিট হাউচত থাকিলোঁ মানে ইয়াৰ যিজন অচি চৰি দিচি আছে তেখেতে মাতিছে মানে মোক যে আহি পেলাই মৰি গ'ল ভাল ভাল লাগিছে কিবা এটা আৰু ধবলক আমি লাচিত বৰভুকৰ চিন্তি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এইজনীও আহিছে কি নাম তোমাৰ হয় মৰিগাঁৱৰ আৰু হিলৌ খুন্দা পাহাৰতো লৈ যাম আপোনালোকক য'ত লাচিত বৰফুকনে তি এছৰ গাড়ীত বহি আছো মৰে বুকুত উজাহে আহিছ মৰেখা কৰিছ তো এইটো হৈছে চাৰণ বিল মৰিগাঁৱৰ অসমৰ একমাত্ৰ স্থান এইটো য'ত নাও খেলৰ প্ৰশিক্ষণ হয় আৰু যিবিলাক নেশ্যনেল গেম পাতে ইয়াতে প্ৰশিক্ষণবিলাক দিয়ে মানে নাও খেলবিলাক ইয়াতে হয় মানে প্ৰশিক্ষণ ট্ৰেইনিং ট্ৰেইন লাচিত বৰফুকৰৰ কাৰ্যসূচী সমাপ্ত কৰি আহি ইয়াত দেখাই আছোঁ কেনেকৈ নাও খেল হয় এতিয়া গৈ আছোঁ ডাইৰেক্ট জাগিৰ কৈছোঁ মই আৰু এই যিখন পথাৰ দেখিছে মৰিগাঁৱৰ ইয়াতে হয় বিখ্যাত জন্ধিল মেলা এই পাহাৰৰ পৰা যে বিনিময় প্ৰথা হয় বস্তুবিলাক লৈ আহে ইয়াৰ পৰা সেই লৈ আহি ইয়াতে হয় বৰ্তমান পানী হৈছে নেচোন মানে খৰাৰীৰ কাৰণত হয় আৰু আহিম এইবাৰ মেলাত নলবাৰীৰ পৰা কিবা লৈ আহিম বেছি নলবাৰীত কি ফেমাছ জাপি ফেমাছ আমাৰ তাত জাপি বনাই না এক লাখ জাপি লৈ আহিম আৰু ইয়াৰ পৰা কিবা লৈ যাম ইয়াৰ পৰা যি ফেমাছ তামোল চামোল কচু টচু আৰু এই যিখন ফ্লাইঅ'ভাৰ আছে ইয়াৰ তলতে এখন শুকান মাছৰ বজাৰ বহে যিখন হৈছে এছিয়াৰ ভিতৰত সকলোতকৈ ডাঙৰ ড্ৰাই ফিছ মাৰ্কেট

এই চব মাছ চকুকান এইবিলাক চব মাছ হয় সেনেকে মাছ নি আছে অসমৰ জাজ অসমত নহয় এছিয়াৰ জাজ ইয়াতে পাব এনেকুৱা পৰিৱেশ আপোনালোকে মাছৰ মাজৰ কাষতে আহি পালো এই ইয়াত ইয়াতে লাচিত বৰফুকনৰ ষ্টেটছুটো উন্মোচন কৰাব মানে কি এইবাৰ অসম চৰকাৰে প্ৰতিখন ডিষ্টিককে লাচিত দিৱস পাতিব দিছে মেইন লাচিত দিৱসটো দিল্লীত হৈ আছে আৰু এই ডিষ্ট্ৰিকে ডিষ্ট্ৰিকে এনেকৈ পাতিছে এইটো হৈছে জাগিৰত নেশ্যনেল হাইৱে তাৰ কাষতে এইটো এটা প্ৰতিমূৰ্তি ষ্টেটছু আৰু লাচিতত ধুনীয়াকৈ উন্মোচন কৰা হৈছে হ'ব মানে হ'ব কৰি আছে প্ৰতিমূৰ্তি উন্মোচন হৈ গ'ল এই মূৰ্তিটো বাহিৰৰ পৰা লৈ আহি যোৱা গড় বান্ধি হৈ গল আমাৰ প্ৰগ্ৰেম আৰু ইয়াত মা চাহ লিখি দিছে ষোল্লশ এসত্তৰ চনৰ মাৰ্চ মাহত যুদ্ধখন হৈছিল শৰাইঘাটৰ যুদ্ধ মোগলক খেদি পঠাইছিল বা আপুনি মা চাহ লিখিছিল ভাল কাম কৰিছে জানিব আৰম্ভণিত এতিয়া মাছৰ বজাৰখনৰ ভিতৰত সোমাই যাম ফাগল হৈ যাব আপোনালোক তাৰপিছত শিলৈ খুন্দা পাছ যাম য'ত লাচিত বৰফুকনে সৈন্যবিলাক ৰাখিছিল মানে চব এইবিলাক মাছ চব মাছ এক কেজি এক কেজি নেকি হ'ল কেজি মই নিজে আঁচনিত খাইছো দুইশ তিনিশখনতকৈ বেছি ইয়াত শুকান মাছৰ এই দোকান নে কি এইবিলাক চব গোটেই এছিয়ালৈ ইম্পৰ্ট এক্সপৰ্ট হয়

সৰু সৰু যি মাছ পাৱে পথাৰত সেইবিলাক মাছ শুকাই থৈ দিয়ে কিন্তু ইয়াত মানে শুকাই থৈ দিয়ে চব মাছে মাছে মাছৰ যিমান গৈ থাকে মৰিগাঁও জাগিৰত আহিলে সোমাই যাবচোন বিদ্যা কৈছো লাইফত নাপাৰে এক্সপিৰিয়েঞ্চ এইবিলাক খৰি খৰি যেন লাগে না খৰি নহয় চব মাছ হয় পুৰা এনেকুৱা লাগে খৰি এ

ত' সেইফালে চাওক গাড়ীবিলাকৰ পৰা মাছবিলাক নমাই আছে উঠাই আছে মাছ আহি আছে কিছুমান মাছ কিছুমান মাছ লৈ গৈ আছে সাগৰ মহাসাগৰ বনগোপসাগৰ এণ্টাৰ্টিকা সকলোৰে পৰা ডাঙৰ ডাঙৰ মাছ আহে চব মাছ আহে এইবিলাক ত' হৈ গ'ল এখন বৃহৎ শুকান মাছৰ বজাৰ দেখি মাথা নষ্ট হৈ গ'ল চব শুকান মাছ এইবিলাক ডাঙৰ ডাঙৰ ব্যৱসায় ইয়াত শুকান মাছৰ ব্যৱসায় কৰে এই সেই এই তেখেত এজন দোকানীনা ব্যৱসায়ী তেখেতে শুকান মাছৰ হিচাপ কৰি আছে পৃথিৱীৰ লগত কানেকশ্যন এইবিলাক বলক বলক ইয়াত ল'ব নোৱাৰি ইয়াত মানে মই ফাৰ্ষ্ট আহিছোঁ না একদম

আৰু এতিয়া নেক্সট আমি গৈ আছো হিলৈ খুন্দা পাহাৰ ত' ভিডিঅ'টো চালে গম পাব যে এই পাহাৰখনক বাদ দি লাচিত বৰফুকনৰ ইতিহাস আধৰুৱা হয় কিয় ৰয় এইখন পাহাৰতে লাচিত বৰফুকনে হেং ডাং ধাৰ দিছিল বা গোলা বাৰুত অস্ত্ৰ অস্ত্ৰ বিলাক লুকাই থৈছিল আমি গৈ আছো পাহাৰৰ একদম ওপৰলৈকে ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে এইখন পাহাৰ আগত কিট ধুনীয়া ব্ৰহ্মপুত্ৰ নদী কিট ধুনীয়া ঠাই এইবিলাক আগত সেইখন ব্ৰহ্মপুত্ৰ বিশাল ব্ৰহ্মপুত্ৰ আমি এনেকে গৈ আছো বাপুৰি আমি ইয়াৰ পৰা যাম নেকি আমি শিলৈ খুন্দাত আহি পালো এতিয়া শিলৈ খুন্দাত শিলৈ প্ৰস্তুত কৰিছিল আৰু এই অঞ্চলটোত এই পাহাৰখনৰ সিপাৰে আছে কাজলী চকী আৰু আহোম সৈন্য ইয়াতে চাৱনি পাতি বিশাল সমৰ পৰ্যায়ৰ মোগলক ঘেদ ভেটিবলৈ প্ৰয়াস কৰিছিলো আমি এতিয়া একঘৰ মানুহৰ বাৰীৰ পিছফাল দি যাম এই ঘৰ মানুহৰ আমি বাৰীৰ পাছেৰে সেই পাহাৰখনত উঠিম এইখন পাহাৰত সিপাৰে বৰটোপৰ গুলী ভাণ্ডাৰটো আছে এই পাহাৰ খনৰ সিপাৰে মানে শৰাইঘাটৰ যুদ্ধখন হৈছিল সেইফালে সিফালে মানে শৰাইঘাটতে হৈছিল ইয়াত কিন্তু আহোম সৈন্যবোৰে বিশাল চাৱনি পাতি আছিল যদি শৰাইঘাটত মানে মোগলক ভেটিব নোৱাৰে কাজলী চকীত যেনে তেনে হলেও ভেটিব লাগিব বুলি আহোম অসমৰ শজ্য়াৰে ইয়াত প্ৰস্তুত হৈ আছিল সেই চিহ্নবিলাক এতিয়াও আছে এই পাহাৰখনৰ চাৰিওফালে কাজলী চকীত কেন্দ্ৰ কৰি ভাল আছিল শৰাইঘাটতে ৰাখি দিলে শৰাইঘাটতে মোগলক ঘেৰিবলৈ সক্ষম হ'ল নহ'লে ইয়াত আকৌ বৃহৎ এখন যুদ্ধ হ'লহেঁতেন কাজলী চকীত কাজলী চকীত বেছি সমৰ সজ্জা আছিল এতিয়া এইটোৰ তলত এটা প্ৰকাণ্ড গুহা আছে ত' তলত চব ফফলা আছে এইবিলাক শিলৰ ফলা বুলি কয় উদং আৰু এইটো এটা ৰাস্তা আছিলে কিন্তু এই দুটা শিল দি পেলাই বন্ধ কৰি দিয়া হ'ল এই ৰাস্তাটোৰে তলত সোমাই গ'লে আপুনি আমি অহা শিলটোৰ ভিতৰত সোমাই যাম সেই ভিতৰত এখন ৰাজত্ব আছে বুলি ক'বলৈ মস্ত ডাঙৰ ঠাই আছে তাতে এইবিলাক ঠাইতে ব্যৱহাৰ কৰিছিল ব্যৱহাৰ কৰিছিল সেই লাচিত বৰফুকনৰ সেনাই এইবিলাক ঠাই ব্যৱহাৰ কৰিছিল বহুত ঐতিহ্যৰে ভৰপূৰ এইবিলাক ঠাই কিন্তু ইমান বেছি টুৰিষ্ট নাহে ইয়াত বা আৰু এতিয়া মেইন ঠাইলৈ লৈ গৈ আছোঁ যোনটো শিলত লাচিত বৰফুকনে নিজৰ তৰুৱাল হেংদাং ধাৰ দিছিল যিবোৰ শিল ব্যৱহাৰ কৰিছিল এইবোৰ চিহ্ন এতিয়াও আগবাঢ়ত আছে এইবোৰ চাওক এই যি শিলটোত আপুনি এইবিলাক দেখিছে চিন চিন এইবিলাক লাচিত বৰফুকনে নিজৰ হেংদাং তৰোৱালখন ধাৰ দিয়াৰ চিন তেওঁলোকৰ সৈন্য সিফাল লাচিত বৰফুকনে নিজে ভাবি চত আহিছো কেনেকুৱা ঠাইৰ পৰা মই আপোনালোকক কিন্তু উপযুক্ত টোপৰা টোপোৰাক মানে বনাই আৰু এনেকুৱা গুলি তাত বনাইছিল ত' লাচিত বৰফুকনে যদি কিবাকে একবাৰ আজিৰ দিনত ইয়াত আহিব পাৰিলেহেঁতেন চাগে ভাবিলেহেঁতেন যে ৱাও এইবিলাক ঠাই এতিয়া এনেকুৱা হৈ গ'ল মই থাকোতে কেনেকুৱা আছিল মানে সেই আৰু আৰু ওপৰত যাব লগা নাই হা অ ওপৰত ভয়ানক আৰু যাব নোৱাৰি এইবিলাক গুহা গুহাৰ চিম্বল হওক সেইবিলাক গুহাৰে যাব পাৰি আৰু যি গছ টাইপৰ আছিল সেই গছবিলাক ইয়াত ধাৰ দিছিল এইবিলাক শিলত দেখিছে ত' বেছি দিন হোৱা নাইতো আজি হৈছে চাৰিশ বছৰীয়া জন্মদিন লাচিত বৰফুকনৰ তো ধৰি লওক ক'ৰবাত চাৰে তিনিশ বছৰ আগৰ ঘটনা এইবিলাক তো এইবিলাক ধুনীয়াকৈ আছে সেইকাৰণে চাৰে তিনিশ বছৰ আগত হেংদেং দিয়ে সেইবিলাক আৰু আৰু হেংদাংখনো আছে হেংদাংখন ক'ত আছে গুৱাহাটী আউনী সত্ৰৰ মিউজিয়ামত হেংদাংখন আছে লাচিত বৰফুকন হেংদাংখন ছয় ফুট লম্বা ত' আহিলোঁ এতিয়া কেনে এটা প্লেন বনাইছিল লাচিত বৰফুকনে যে যদি শৰাইঘাট যুদ্ধ হাৰি যোৱা যায় ইয়াত চব ৰেডি কৰি ৰাখিছিল ইয়াত এখন যুদ্ধ হ'লহেঁতেন চাগে ইয়াত হাৰিলে আৰু আগত ক'ৰবাত যোৰহাট মানত কিবা ৰেডি কৰি ৰাখিছিল মানে তেনেকুৱা যাব নিদিয়ে মানে সিহঁলৈকে আপোনাৰ শিৱসাগৰৰ সেই সময়ত সেই আছিলতো বলক সেই পইণ্টটোলৈকে যাওঁ যিটো পইণ্টৰ পৰা ভিউ পইণ্ট আছিল শৰাইঘাট যুদ্ধৰ তাৰ ওপৰত উঠি পিনে লাচিত বৰফুকনে শৰাইঘাট যুদ্ধখন দেখা পাইছিল এই একদম গুৱাহাটী শৰাইঘাট যুদ্ধ আমি গুৱাহাটীৰ পৰা বেছি দূৰ দূৰত নাইতো তাতে আৰু প্ৰগ্ৰেমো পাতিছে কিবা এখন ত' পুনৰ একবাৰ লাচিত বৰফুকনক চেলুট দি পিনে এই ভিডিঅ'টো ইয়াতে সমাপ্ত নহয় মৰিকত গৈ সমাপ্ত কৰিম আৰু এইফালে চাওক কালি এখন বহুত ডাঙৰ ইয়াত লাচিত বৰফগাৰত ফাংচন হ'ব পাৰ পিছে মায়ঙৰ চাৰ্কুল অফিচাৰ ত আপোনালোকে কালি ইয়াত পাতিছে সামৰণি অনুষ্ঠান হয় আমি অহাকালি সামৰণি পৰিব ইয়াতে চাৰিশ সংখ্যক জন্ম জয়ন্তী লৈ পেলাই জিলা প্ৰশাসনে ইয়াত সামৰণি হিচাপত সাঁচি বাথৰ পৰা এখন লাচিত দিব লাচিতৰ ওপৰত হ'ব আৰু এতিয়া মাইবং ইক' ৰিজৰ্টত ইয়াত খানাটো খাওঁ আৰু তাৰপিছত পুনৰ মৰিগাঁও যাওঁ ডি চি ছাৰক লগ কৰোঁ তাতে লগ কৰি পিনে ভিডিঅ'টো লগটো কৰোঁ আৰু মোক ইমান ধুনীয়াকৈ ইয়াত মাতিলে চব ঠিক তাৰ কাৰণে ধন্যবাদ এটা লোকেশ্যন এনেকুৱা ঠাইত লাচিত বৰফুকৰেও ভাত খাইছিল কিন্তু আমাৰ দৰে ইমান সুবিধাত নহয় তেখেতে টেন পাতি পিনে অসমৰ কাৰণে যুঁজি যুঁজি জংঘলৰ মাজত ভাত খাইছিল আৰু মৰিগাঁও পাওঁতে ৰাতিয়ে হ'ল এতিয়া ডি চি অফিচ আহিছোঁ সেই ৰাতিখন ডি চি ছাৰক এটা থেংক ইউ ডি চিফালে যাওঁ আৰু ইমান ধুনীয়াকৈ মোক দেখুৱাৰ কাৰণে বস্তুবিলাক আৰু এখেত হৃদয়দা আছে চক্ৰ বিষয়া ক'লোৱে ত' আমি ডি চি অফিচ আহি পালোঁ ডি চি চাৰ নাই ন ডি চি চাৰ্লি গৈছে জিলা পৰিষদ আচ্ছা তেখেতে বৰ্তমান ডি চিৰ দায়িত্বটো চম্ভালি আছে আৰু তেখেতৰ লগত কথা পাতি এটা ধন্যবাদ দিওঁ মোক মতা মাতাৰ কাৰণে আৰু ইমান ধুনীয়াকৈ প্ৰগ্ৰেমটো কৰাৰ কাৰণে বলক ত' বিনা অনুমতিত ন প্ৰব্লেম মেম অনুমতি আছে আমাৰ লগত আৰু ইয়াত ডি চি ছাৰৰ অফিচ বাংলা চাওঁ কিন্তু ডি চি ছাৰে কথা পাতি আছে গভীৰ এটা আলোচনাত আছে আলোচনাটো কৰি লওক তেতিয়ালৈকে অলপ সময় বহোঁ আৰু নৰ্মেলি কৈছোঁ মৰিগাঁওখন চৰকাৰীভাৱে এখেতসকলে চলাই আৰু বহুত আছে হ'লেও বিশেষকৈ মৰিগাঁও মাহী ৰাইজৰ সহায় সহযোগিতাৰ কাৰণে সকলোৱে ইয়াত সহযোগ কৰিছে ত' বহুত বহুত ধন্যবাদ এতিয়া ভিডিঅ'টো শেষৰ আগত ডি চি ছাৰে দিল্লীৰ পৰা এটা সৰু মেছেজ পঠাইছে মানে মোলৈকে ভিডিঅ' এই ভিডিঅ'টো অলপমান চাওক মানে মানে মৰিগাঁও প্ৰশাসনৰ দ্বাৰা যোৱা খুব উলহ মানহেৰে লাচি দিৱস পতা হৈছে লাচি দিৱস উদযাপন কৰা হৈছে মই লাচিত দিৱস উপলক্ষে সকলোকে আমাৰ জিলাৰ ৰাইজক ধন্যবাদ জনাব এখেতৰ নাম তেখেত আমাৰ ডিচি ছাৰ দেৱাশী শৰ্মা ছাৰ তেখেত এজন আই এছ বিষয়া হয় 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 তেখেত এতিয়া লাচিত বহুগুণৰ আমাৰ চেণ্ট্ৰেল প্ৰগ্ৰেমৰ উপলক্ষে তেখেত দিল্লীত আছে এতিয়া অঁ আৰু মই এই ভিডিঅ'টোৰ জৰিয়তে তেখেতক বহুত বহুত ধন্যবাদ মোক ইয়ালৈ নিমন্ত্ৰণ কৰি পিনে ইমান ধুনীয়াকৈ বস্তুখিনি দেখাব দিয়াৰ কাৰণে থেংক ইউ আৰু ভিডিঅ' খতম বাই বাই